নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ এ টু জেড এডুকেশ্যনলৈ। বন্ধুসকল, আজি আমি এই ভিডিঅ'টোত জানিম ষ্টেট বেংক অৱ ইণ্ডিয়াৰ অনলাইন বেংক একাউণ্ট আপুনি কেনেকৈ খুলিব। হয় বন্ধুসকল, আপুনি ঘৰতে বহি মোবাইলতে ষ্টেট বেংক অৱ ইণ্ডিয়াৰ এখন নতুন বেংক একাউণ্ট আপুনি খুলিব পাৰিব। ইয়াৰ বাবে আপোনালোকে প্ৰয়োজন হ'ব এখন পান কাৰ্ড। যদি আপোনাৰ পান কাৰ্ড আছে তেনেহ'লে আপুনি এই বেংক একাউণ্ট খুলিব পাৰিব। তাৰ উপৰিও বন্ধুসকল, আপোনালোকৰ এড্ৰেছ প্ৰুফ হিচাপে আপোনাক প্ৰয়োজন হ'ব এখন ভোটাৰ কাৰ্ড, যদি ভোটাৰ কাৰ্ড নাই ড্ৰাইভিং লাইচেন্স, যদি ড্ৰাইভিং লাইচেন্স নাই তেনেহ'লে জব কাৰ্ড, যদি জব কাৰ্ড নাই তেনেহ'লে পাছপোৰ্ট, যিকোনো এখন যদি আপোনাৰ ডকুমেণ্টছ থাকে তেনেহ'লে আপুনি ঘৰতে বহি মোবাইলতে ষ্টেট বেংক অৱ ইণ্ডিয়াৰ এখন নতুন একাউণ্ট খুলিব পাৰিব। এই একাউণ্টখনত আপোনালোকে লাভ কৰিব ইণ্টাৰনেট বেংকিঙৰ সুবিধা, এ টি এম কাৰ্ড, অনলাইন বেংকিং, এই সকলোবোৰ সুবিধা আপোনালোকে লাভ কৰিব। তাৰোপৰি বন্ধুসকল, ইয়াৰ এটা সুবিধা আছে, আপোনাৰ ওচৰত থকা যিকোনো এটা ষ্টেট বেংকৰ ব্ৰাঞ্চত আপুনি এই একাউণ্টখন অপেন কৰিব পাৰিব। তাৰোপৰি বন্ধুসকল, এই একাউণ্টখন আপুনি বেলেগলৈ ট্ৰেন্সফাৰো কৰিব পাৰিব একেবাৰে সহজতে। গতিকে যদি আপোনাক প্ৰয়োজন হৈছে এখন বেংক একাউণ্ট তেনেহ'লে এনেকৈ খোলক অতি সহজতে। বন্ধুসকল, ভিডিঅ'টো অকণো স্কিপ নকৰিব। তাৰ আগতে আপোনালোকক জনাই দিওঁ যে এই একাউণ্টখন আপোনালোকে য'তেই নাথাকক আপোনাৰ ওচৰৰ যিকোনো এটা এছ বি আই ব্ৰাঞ্চৰ পৰা আপোনালোকে ল'ব পাৰিব এ টি এম কাৰ্ডখন। তাৰ কাৰণে বন্ধুসকল কোনো ধৰণৰ অসুবিধা নাই, এই সুবিধাটো ষ্টেট বেংক অৱ ইণ্ডিয়াই দিছে। আপোনাৰ ওচৰত থকা যিকোনো এটা ষ্টেট বেংকলৈ গ'লেই আপুনি পাই যাব এ টি এম কাৰ্ড আৰু সকলোবোৰ। বন্ধুসকল জানক এই ভিডিঅ'ত। যদি বন্ধুসকল আমাৰ চেনেলত আপুনি প্ৰথম ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে থকা বেল আইকনটি দবাই দিব, প্ৰতিদিনে নতুন নতুন। বন্ধুসকল, আপোনালোকৰ মোবাইলত প্লে' ষ্ট'ৰলৈ যাব। প্লে' ষ্ট'ৰত য়োন' এছ বি আই দ্য মোবাইল বেংকিং, এইটো হৈছে ষ্টেট বেংক অৱ ইণ্ডিয়াৰ অফিচিয়েল এপছ হয়। আপোনালোকে এই এপছটো ইনষ্টল কৰি অপেন কৰিব। মই কেনেকৈ কৰে সম্পূৰ্ণ প্ৰক্ৰিয়াৰে দেখুৱাই গৈছোঁ, আপোনালোকে চাই যাওক। আপোনালোকে অপেন কৰাৰ পাছত নিউ টু এছ বি আই এই অপশ্যনটোত ক্লিক কৰি এপ্লাই নাও অপশ্যনত ক্লিক কৰিব। ইয়াত ওপৰত যদি আপোনাৰ আধাৰ কাৰ্ড আছে তেনেহ'লে ওপৰতো ক্লিক কৰিব, যদি আপোনাৰ আধাৰ কাৰ্ড নাই তেনেহ'লে তলটোত ক্লিক কৰিব। তাত ভোটাৰ কাৰ্ড, পান কাৰ্ড, জব কাৰ্ডত এপ্লাই কৰিব পাৰিব। বন্ধুসকল, এইখিনি আপোনালোকে পঢ়ি ল'ব, তাৰপাছত নেক্সট অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত বন্ধুসকল আপোনালোকৰ মোবাইলৰ নাম্বাৰটো আপোনালোকে ইয়াত টাইপ কৰিব। ইয়াত বন্ধুসকল ইমেইলো অপশ্যনেল হয় আৰু ৰেফাৰেল ক'ডো অপশ্যনেল হয়। যদি আপোনালোকে ইমেইল দিয়ে তেতিয়া আপোনালোকৰ ইমেইলতো অ' টি পি যাব। গতিকে মই ইয়াত মাত্ৰ মোবাইল নাম্বাৰ দিছোঁ, আপোনালোকে দিব পাৰে। তাৰপাছত বন্ধুসকল প্লিজ নোট দ্য ষ্টেটমেণ্ট আপোনালোকক ইমেইলত পঠিয়াব, গতিকে ইমেইলটো দিয়াৰ প্ৰয়োজন আছে। গতিকে মই এতিয়া ইমেইল দিয়া নাই, পাছত মই ইমেইল দিম। এতিয়া বন্ধুসকল মোৰ মোবাইলত অ' টি পি আহিছে, গতিকে মই অ' টি পিটো টাইপ কৰিছোঁ। অ' টি পিটো টাইপ কৰি বন্ধুসকল ছাবমিট অপশ্যনত ক্লিক কৰিছোঁ। ইয়াৰ পাছতে বন্ধুসকল আপোনালোকৰ পান কাৰ্ডখনৰ নাম্বাৰটো ইয়াত দিব লাগিব। আপোনালোকে দেখিবলৈ পাইছে পান নাম্বাৰ, আপোনালোকে এই পান নাম্বাৰটো আপোনাৰ ইয়াত দি দিব। আৰু ওপৰৰ যি এটা বাকচ দেখিছে, তলতো এটা বাকচ দেখিছে, সেই বাকচ দুটাত আপোনালোকে টিক লগাই দিব। টিক লগাই আপোনাৰ পান কাৰ্ডৰ নাম্বাৰটো টাইপ কৰিব। বন্ধুসকল মই আপোনালোকক দেখুৱাই গৈ আছোঁ, আপোনালোকে সম্পূৰ্ণকৈ চাই যাওক। আৰু আপোনালোকে এই প্ৰচেছতে আপোনাৰ এছ বি আই নতুন একাউণ্টখন খোলক। বন্ধুসকল তলত দেখিবলৈ পাইছে নেক্সট অপশ্যনটো, ইয়াত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত বন্ধুসকল এনেকুৱা ধৰণৰ প্ৰেছখন আপোনালোকে পঢ়ি ল'বও পাৰে বা নপঢ়ি আপুনি নেক্সট অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত বন্ধুসকল প্ৰুফ অফ আইডেণ্টিটি, ইয়াত আপোনালোকে ভোটাৰ আই ডি কাৰ্ড, পাছপোৰ্ট আৰু জব কাৰ্ড এই অপশ্যনকেইটা আপোনালোকে দেখিছে। আপোনাৰ এই অপশ্যনকেইটাৰ যিটো আছে সেইটো দি দিব, ড্ৰাইভিং লাইচেন্সো দিব পাৰে। বন্ধুসকল মই ভোটাৰ কাৰ্ড দি দিছোঁ আৰু তলত দেখিবলৈ পাইছে ডকুমেণ্ট নাম্বাৰ, ইয়াত আপোনালোকৰ ভোটাৰ কাৰ্ডখনৰ যি নাম্বাৰ আছে সেইটো টাইপ কৰিব, নহ'লে ড্ৰাইভিং লাইচেন্স,
জব কার্ড সকলোতে এটা কই নাম্বার আছে ডকুমেন্ট নাম্বার এটু আপোনালোকে ইয়াত টাইপ করিব তলত দেখিবলে পাইছে আপোনালোকে এক্সপায়ার ডেট ইস্যু ডেট আছে এই ডেট কেটা অকল ড্রাইভিং লাইসেন্সৰ ক্ষেত্ৰত হয় তাৰ পিছত যদি বন্ধু অকল ভোটার কার্ড আছে আপোনালোকে ইস্যুড এট আপোনালোকৰ বিধানসভাৰ নামটো দিব নহলে গাঁওখনৰ নাম দিব পাৰে আৰু ইস্যুড বাই ইলেকশ্যন কমিশনাৰ অব ইণ্ডিয়া ECOI দি দিব তাৰপিছত বন্ধুসকল আপোনালোকে নেক্সট প্ৰেছখনত যাব ইয়াত আপোনালোকৰ আইডেণ্টি কাৰ্ডখনৰ এড্ৰেছটো যদি একে হয় তেনেহলে ছেম এজ প্ৰুফ এড্ৰেছত টিক লগাব তাৰপাছত বন্ধুসকল আপোনালোকৰ পাৰ্চনেল ডিটেইলছ দিব লাগিব ইয়াত আপোনাৰ মিষ্টাৰ মিছেছ দি ল'ব তাৰপাছত বন্ধুসকল নেম আপোনাৰ ফাৰ্ষ্ট নেমটো দিব মিডল নেম যদি নাই দিব নালাগে তেনেহ'লে লাষ্ট নেম দি দিব যদি মিডল নেম আছে বন্ধুসকল আপোনালোকে কুমাৰ দেৱ সেইবোৰ যদি আছে মিডল নেমত দিব আৰু উপাধিটো লাষ্ট নেমত দিব তাৰপিছত বন্ধুসকল আপোনাৰ জেণ্ডাৰ ছিলেক্ট কৰিব আৰু তলত ডেট অফ বাৰ্থটো আপোনাৰ লিখি দিব ইয়াৰ পাছতে বন্ধুসকল এবাৰ চাই ল'ব ভালকৈ সকলোবোৰ যদি শুদ্ধ হৈ আছে তেনেহ'লে তলত আপোনালোকে নেক্সট বুটামটো দেখিবলৈ পাইছে ইয়াত ক্লিক কৰিব ইয়াত আপোনালোকৰ পাৰ্চনেল ডিটেইলছ দিব লাগিব য'ত আপোনালোকৰ চিটি প্লেচ অফ বাৰ্থ আপুনি য'ত জন্ম হৈছে গাঁওখনৰ নাম দিব ইয়াত কান্ট্ৰি অফ বাৰ্থ আপোনালোকে ইণ্ডিয়া ছিলেক্ট কৰিব তলত অপশ্যন দেখিবলৈ পাব ইণ্ডিয়া আহি যাব চিটিজেনশ্বিপ ইয়াত আপোনালোকে ইণ্ডিয়া দিব তাৰপিছত বন্ধুসকল নেশ্যনেলিটি আপোনালোকে ইণ্ডিয়াই দিব ইয়াৰ পাছত বন্ধুসকল তলত যি নেক্সট বুটাম আপোনালোকে দেখিছে সেই নেক্সট বুটামত ক্লিক কৰিব ক্লিক কৰাৰ পাছত বন্ধুসকল ইম্পৰ্টেণ্ট এইটো আপোনালোকৰ ইণ্টাৰনেট বেংকিঙৰ ইউজাৰ আইডি আৰু পাছৱৰ্ড আপোনালোকে ইয়াত বনাব লাগিব বন্ধুসকল ইণ্টাৰ ইয়'ৰ ইউজাৰ নেম ইয়াত আপোনালোকে মই এক্সাম্পল দি দিম আপোনালোকে তেনেকুৱা ধৰণে বনাই দিব আপোনাৰ পচন্দ অনুসৰি বন্ধুসকল ইয়াত আপোনালোকক কাকো নেদেখাব এইখিনি আপুনি লিখি থ'ব ইয়াত ইউজাৰ নেমটো আপোনালোকে টাইপ কৰাৰ পাছত চেক এভেইলেবিলিটি ইয়াত আপোনালোকে ক্লিক কৰিলে সেউজীয়া হ'ব তেতিয়া আপোনালোকৰ ইউজাৰ নেমটো হৈ যাব আৰু বন্ধুসকল পাছৱৰ্ডটো এনেধৰণৰ দিব আৰু এই ইউজাৰ নেম আৰু পাছৱৰ্ড আপোনালোকে এখন পেজত লিখি থ'ব আৰু কেতিয়াও নেপাহৰিব আৰু বন্ধুসকল এই ইউজাৰ নেম আৰু পাছৱৰ্ড কেতিয়াও কাকো আপোনালোকে শ্বেয়াৰ নকৰিব বন্ধুসকল কোনো ধৰণৰ কল বেংকৰ ফালৰ পৰা আপোনালোকৰ নাহে গতিকে এনেকুৱা ধৰণত আপোনালোকৰ ইউজাৰ আইডি আৰু পাছৱৰ্ড আপুনি কাকো শ্বেয়াৰ নকৰিব গতিকে লিখি মনত ৰাখিব তাৰপিছত বন্ধুসকল নেক্সট অপশ্যনটোত ক্লিক কৰিব তাৰপিছতে দেখিবলৈ পাব কাষ্টমাৰ ফটো ইয়াত আপোনালোকে চেলফিও ল'ব পাৰিব নহ'লে বন্ধুসকল আপোনাৰ ফটো গেলেৰীৰ পৰা আপলোড কৰিব পাৰিব ইয়াত আপলোড কৰিবলৈ আপোনালোকে আপলোড অপশ্যনত ক্লিক কৰিব আৰু আপোনাৰ ফটো কপি ছিলেক্ট কৰি ল'ব মই এজন বন্ধুৰ একাউণ্ট খুলি আছোঁ গতিকে মই তেওঁৰ ফটোখন ইয়াত ছিলেক্ট কৰি আপলোড কৰি দিছোঁ তাৰপাছত বন্ধুসকল আপোনাৰ বছৰেকীয়া ইনকম ইয়াৰ ভিতৰত আপুনি ছিলেক্ট কৰিব লাগিব মই ছিলেক্ট কৰি দিছোঁ 50,000-1,00,000 গতিকে আপোনালোকে নিজৰ অনুসৰি ছিলেক্ট কৰিব ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন আপুনি যদি মেট্ৰিক ফেইল হয় বিল' SSG ইয়াত ক্লিক কৰিব তাৰপিছত বন্ধুসকল আপোনালোকে যি আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন হয় সেইটো আপোনালোকে ছিলেক্ট কৰি ল'ব তাৰপিছত বন্ধুসকল ৰিলিজিয়ন আপোনালোকে ইয়াত ছিলেক্ট কৰি ল'ব তাৰপিছত বন্ধুসকল আপোনাৰ বিবাহিত স্থিতি আপোনালোকে ছিলেক্ট কৰিব তাৰপাছতে বন্ধুসকল আপোনালোকৰ ইয়াত দিব লাগিব ফাদাৰ নেম আপোনালোকে মিষ্টাৰ মিছেছ ছিলেক্ট কৰি ল'ব ফাদাৰ নেম মিষ্টাৰ আপোনালোকৰ ফাদাৰ নেম ফাৰ্ষ্ট নেমটো লিখিব মিডল নেম যদি আছে লিখিব কুমাৰ দেৱ এইবোৰ হৈছে মিডল নেম আৰু লাষ্ট নেম লিখিব তাৰপাছত বন্ধুসকল তলত মাদাৰ নেম আছে আপোনালোকে MRS লিখি ল'ব মিছেছ লিখি ল'ব বা আপোনালোকৰ পচন্দ অনুসৰি লিখিব তাৰপাছত বন্ধুসকল ফাৰ্ষ্ট নেম লিখিব মিডল নেম যদি আছে লিখিব লাষ্ট নেম লিখিব তাৰপিছত যদি আপোনালোকৰ বিবাহিত হয় তেনেহ'লে আপোনাৰ ৱাইফৰ নাম লিখিব তাৰপিছত বন্ধুসকল নেক্সট অপশ্যনটোত ক্লিক কৰিলে
আপোনালোকৰ অকুপেশ্যনটো কি হয়, চাৰ্ভিচ অৰ্ডাৰ বিজনেছ কি হয় আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে বন্ধুসকল নমিনি ডিটেইলছ দিব লাগিব, আপোনালোকৰ নমিনি কোনে পইচা উলিয়াব পাৰিব তাৰ বিষয়ে আপোনালোকে ছিলেক্ট কৰিব। ইয়াত মই ছিলেক্ট কৰি দিছোঁ নমিনি, সকলোবোৰ আপোনালোকৰ পছন্দ অনুসৰি ইয়াত আপোনালোকে ফিল আপ কৰিব। বন্ধুসকল নমিনি ছিলেক্ট কৰাৰ পাছতে আপোনালোকে এইখিনি ফিল আপ কৰিব নালাগে, যদি আছে যদি মাইনৰ হয় নমিনি। তাৰপিছত বন্ধুসকল নমিনি এড্ৰেছ যদি আপোনাৰ লগত একে হয় তেনেহ'লে ওপৰৰ বাকচটোত টিক লগাই দিব, যদি একে নহয় আপোনালোকে তলৰখিনি ফিল আপ কৰিব। ইয়াত আপোনালোকে নমিনি এড্ৰেছ ওপৰটোত টিক লগাই দিব যদি একে হয়। তাৰপিছত বন্ধুসকল নেক্সট অপশ্যনটোত ক্লিক কৰিব, ইয়াত ক্লিক কৰাৰ পাছত বন্ধুসকল ইম্পৰ্টেণ্ট, ইয়াত আপোনালোকে ৰিচিভ এছ এম এছ এলাৰ্ট, ইয়াত আপোনালোকে ইয়েছত ক্লিক কৰিব। তাৰপিছত বন্ধুসকল ইণ্টাৰনেট বেংকিং ৰাইট, ইয়াত আপোনালোকে ফুল ট্ৰেঞ্জাকশ্যনটো ছিলেক্ট কৰি ল'ব, তেতিয়া আপোনাৰ সুবিধা হ'ব। যদি আপোনাৰ চেকবুক প্ৰয়োজন হয় তেনেহ'লে ইয়েছ, যদি প্ৰয়োজন নাই নো অপশ্যনত ছিলেক্ট কৰিব। তাৰপিছত বন্ধুসকল নেক্সট অপশ্যনলৈ যাব, তাত আপোনালোকে আপোনাৰ কাৰ্ড ডমেষ্টিক ছিলেক্ট কৰিব, তাৰপিছত চিলভাৰ ক্লাছিক, এই অপশ্যন দুটা আপোনাৰ এ টি এমখনৰ ছিলেক্ট কৰি ল'ব। যদি এ টি এমত আপোনাৰ কি নাম থাকিব বিচাৰে সেই নামটো আপোনালোকে ইয়াত অট'মেটিক আহিব, যদি আপুনি সলনি কৰিব বিচাৰে তেনেহ'লে সলনি কৰিব। নেক্সট অপশ্যনত ক্লিক কৰাৰ পাছত বন্ধুসকল এনেকুৱা ধৰণৰ প্ৰেছ এখন আপুনি দেখিব, তাত আপোনালোকে ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছতে বন্ধুসকল আপোনালোকে টাৰ্মছ টু কণ্ডিশ্যনবোৰ সম্পূৰ্ণকৈ পঢ়িবও পাৰে বা নপঢ়িবও পাৰে, যদি প্ৰয়োজন বুলি ভাবে আপুনি পঢ়ি ল'ব, যদি পঢ়িবলৈ মন নাযায় তেনেহ'লে তলৰ বাকচটোত টিক লগাব। টিক লগাই বন্ধুসকল ছাবমিট অপশ্যনত ক্লিক কৰিব, ক্লিক কৰাৰ পাছত আপোনাৰ মোবাইল নাম্বাৰটোলৈ এটা অ' টি পি আহিব, সেই অ' টি পিটো আপোনাৰ ইয়াত টাইপ কৰিব লাগিব। টাইপ কৰি বন্ধুসকল নেক্সট অপশ্যনত ক্লিক কৰি দিব, ক্লিক কৰাৰ পাছতে বন্ধুসকল এনেকুৱা ধৰণৰ এখন প্ৰেছ আপুনি দেখিবলৈ পাব, ইয়াত আপোনাৰ ৰেফাৰেন্স কোড আছে, এই প্ৰেছখন আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব। বন্ধুসকল এইখন অতি প্ৰয়োজন, আপুনি এইখন উলিওৱাৰ পাছত এই প্ৰিণ্ট আউট কৰি বন্ধুসকল আপুনি যি ডকুমেণ্টছৰ সহায়ত এপ্লাই কৰিছিলে পান কাৰ্ড আৰু ভোটাৰ কাৰ্ড লৈ আপুনি যিকোনো এটা এছ বি আই বেংকলৈ গৈ ৰেফাৰেন্স কোড আৰু কে ৱাই চি, যেনে আপুনি এতিয়া এপ্লাই কৰোঁতে ব্যৱহাৰ কৰা পান কাৰ্ড আৰু ভোটাৰ কাৰ্ড বেংকত জমা দিয়াৰ লগে লগে বন্ধুসকল আপোনালোকক এ টি এম কাৰ্ড আৰু ইণ্টাৰনেট বেংকিং আপোনালোকক দি পঠিয়াব। বন্ধুসকল বৰ্তমান ডিজিটেল যুগত এই সুবিধাত আপোনালোকে পাছবুক ল'বও পাৰে বা নল'বও পাৰে, গতিকে আপোনালোকক প্ৰতি মাহে মাহে আপোনালোকৰ যি ষ্টেটমেণ্ট হয় আপোনাৰ ইমেইলত চেণ্ড কৰি থাকিব অতি সুন্দৰভাৱে। গতিকে বন্ধুসকল বহুত সুবিধা আৰু এই প্ৰয়োজনীয় ষ্টেটমেণ্ট আপুনি যিকোনো কামত ব্যৱহাৰ কৰিব পাৰিব, প্ৰতি মাহে মাহে আপোনালোকক এই ষ্টেটমেণ্ট আপোনাৰ ইমেইলত আহি থাকিব। যদি আপোনালোকে প্ৰয়োজন হয় এই ইমেইল আপোনালোকে ইণ্টাৰনেট বেংকিং ব্যৱহাৰ কৰি চেঞ্জো কৰিব পাৰিব, সকলোবোৰ সুবিধা আপোনাৰ হাতলৈ আহি যাব। ইণ্টাৰনেট বেংকিং ব্যৱহাৰ কৰাসকলে জানে, গতিকে আপোনালোকে এই সুবিধাৰে আপোনালোকৰ সকলোবোৰ যি একাউণ্ট নাম্বাৰ আই এফ চি কোড সকলোবোৰ লাভ কৰিব আপোনালোকৰ মোবাইলত। ধন্যবাদ বন্ধুসকল আজিলৈ।